হ্যালো ফ্রেন্ডস, ওয়েলকাম জানাইছো মোৰ নতুন এটি ভিডিও লৈ। আশা কৰো সকলো ভালে ফলে আছে। ঘৰৰ ভিডিওটো আৰম্ভ কৰিব পৰা নহল, ৰাস্তাৰ মাজমজিয়াত খুব ধুনীয়া ৰাস্তা এটা, ৰাস্তাৰ মাজমজিয়াত ভিডিওটো আৰম্ভ কৰি লৈছো। ধুন আৰু মই আহিছো, মানে এখন বিয়ালৈ আহি আছো, ঘৰৰ বিয়া, ইহঁতৰ পেহীয়েকৰ জীয়েকৰ বিয়া। গতিকে ঘৰত মানে কি ভিডিঅ'টো আৰম্ভ কৰিবলৈ পাহৰি থাকিলোঁ, আহি ৰাস্তাৰ মাজমজিয়াত আৰম্ভ কৰি লৈছোঁ। আৰু আনিছোঁ এটা প্ৰেজেণ্ট, আঙুঠি এটা লৈ আহিছোঁ, আঙুঠি জীয়েকৰ জীয়েকৰ বিয়া, শান্তি বিয়া। আহি আছোঁ, ঘৰত মানে কি পাহৰি থাকিলোঁ ভিডিঅ'টো আৰম্ভ কৰিবলৈ, ঘৰত পাহৰি থাকিলোঁ। গতিকতে ৰাস্তাৰ মাজমজিয়াত ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। কিন্তু খুব ধুনীয়া এটা পৰিৱেশ, মানে এইফালে চাৰিওফালে ধাননি পথাৰ দেখিছেনে বাৰু, ইমান ধুনীয়া এখন ধাননি আছে, গছ আছে, ধাননিটো পকা ৰাস্তা, খুব ভাল লাগিছে মানে। সেইটো কাৰণে এডোখৰে দুজনী ৰৈ লৈ চাহতে ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। গতিকে চাই থাকিব, আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে বলকচোন ভিডিঅ'টো বিয়া ঘৰতে অকণমান দেখাম। চিখা মেলি টেঙলৈকে সোমাম দেখিলো, ভালে আছে। দুজনীকো দিলে, চিটটো দিলে বেয়া, চিটটো দিলে এনেই পঢ়িয়ে থাকে বাকচত বেয়া। এতিয়া মানুহজনী নুঠে যে মোক কি কম, উঠিব মোক মাৰিব নাই এতিয়া। এতিয়া ইউটিউবত দিছিলে, এতিয়া নুঠে ন, মোক মাৰিব নাই এতিয়া, উঠাব নাপা। খানিব বুলি তাৰমানে সেইকাৰণে গোটেইখিনি কোনে খানিব বাৰু, আলহী নাহানে নহয়, উঠিছে নাই খুটাটোপা, খুটাটোহে চব উঠি থাকে। এজেণ্ট দিয়াটোৱে নুঠিলে, হা এজেণ্ট দিয়া পেজেণ্টো দেখোনে
কি কসু